আৰু এনি লাইফ টুডে যেনেকুৱা মই টেণ্ডেণ্টি পাইছোঁ তেওঁলোকৰ যিধৰণে কামৰ অগ্ৰগতি তেওঁলোকে এনি লাইফ টুডেৰ বিষয়ববীয়াসকলে মই দুটা বছৰত দেখা পাইছোঁ। বিশেষকৈ মই ব্যক্তিগতভাৱে জনিয়া জিলা পৰিষদৰ সদস্য হিচাপে এইবাৰ ফ্লাডত তেওঁলোকে মানুহৰ ঘৰে ঘৰে গৈ ফ্লাড এফেক্টেড এৰিয়াসমূহত গৈ এনি লাইফ টুডেৰ বিষয়ববীয়াসকলে আমি প্ৰতিনিধি আমাৰ লগত যোগাযোগ ৰাখিছে কোন এৰিয়াত মানুহৰ কি প্ৰব্লেম হৈছে, ক'ত জীৱ জন্তুসমূহৰ প্ৰব্লেম হৈছে, বিভিন্ন বিষয়ে সদায় আমাৰ লগত যোগাযোগ ৰাখিছে আৰু আমি সেইমতে কাম কৰিছোঁ। আৰু এনি লাইফ টুডেৰ আমি শুভেচ্ছা জনাইছোঁ, ভৱিষ্যত মংগল কামনা কৰিছোঁ, অনাগত দিনত ইয়াতকৈ যাতে ভাল ধৰণে কাম কৰি তেওঁলোকে আগবাঢ়ি যাব।